পুৱতি নিশা গুৱাহাটীৰ বশিষ্ঠ উড়নক্ষেত্ৰত ভয়ংকৰ দুৰ্ঘটনাত দুজন যুৱকৰ মৃত্যু। দুৰ্ঘটনাত মটৰচাইকেল জ্বলি ছাই হৈ যায়। গুৱাহাটীত কিলা হাইৱেত পৰিণত ৰাষ্ট্ৰীয় ঘাইপথ। মৃত যুৱক দুজনৰ নাম কল্যাণ বৰুৱা আৰু ভাৰ্গৱ বৰুৱা। 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ বশিষ্ঠত পুৱতি নিশা সংঘটিত এটা ভয়ংকৰ পথ দুৰ্ঘটনাত দুজন যুৱকে অকাল মৃত্যু সাৱটিব লগা হয়। পুৱতি নিশা প্ৰায় 3 বজাত সংঘটিত দুৰ্ঘটনাটোত ঘটনাস্থলীতে প্ৰাণ হেৰুওৱা যুৱক দুজনক বশিষ্ঠ আৰক্ষীয়ে শিৱসাগৰৰ কল্যাণ বৰুৱা আৰু বাইহাটা চাৰিআলিৰ ভাৰ্গৱ বৰুৱা বুলি চিনাক্ত কৰিছে। ঘটনা সন্দৰ্ভত বশিষ্ঠ আৰক্ষীয়ে জনোৱা মতে পুৱতি নিশা খানাপাৰা দিশৰ পৰা লখৰা অভিমুখে আহি থকা সময়তে সংঘটিত হয় দুৰ্ঘটনাটো। সেই সময়ত খানাপাৰা দিশৰ পৰা AS01EE0724 নম্বৰৰ মটৰচাইকেলখনেৰে কল্যাণ বৰুৱা আৰু ভাৰ্গৱ বৰুৱা আহি আছিল। একে সময়তে খানাপাৰাৰ পৰা লখৰা অভিমুখে আহি আছিল AS01EW1116 নম্বৰৰ বিলাসী বাহনখন। দুয়োখন বাহন বশিষ্ঠ উড়নক্ষেত্ৰত উঠাৰ পিছতে দুৰ্ঘটনাত পতিত হয়। এই দুৰ্ঘটনাত যুৱক দুজনে কৰুণ মৃত্যুক সাৱটি লয়। দুৰ্ঘটনাটো ইমানেই ভয়ংকৰ আছিল যে মটৰচাইকেলখন দুৰ্ঘটনাত পতিত হোৱাৰ সময়তে ডাও ডাওকৈ জ্বলি উঠে। দুৰ্ঘটনাটোক লৈ সৃষ্টি হোৱা হুলস্থুলীয়া পৰিৱেশৰ মাজতে বিলাসী বাহনখনৰ চালক আৰোহীয়ে ঘটনাস্থলীতে গাড়ীখন এৰি পলায়ন কৰে। পৰৱৰ্তী সময়ত প্ৰত্যক্ষদৰ্শীৰ খবৰৰ ভিত্তিত ঘটনাস্থলীত উপস্থিত হোৱা বশিষ্ঠ আৰক্ষীয়ে যুৱক দুজনক উদ্ধাৰ কৰি ততাতৈয়াকৈ চিকিৎসালয়লৈ প্ৰেৰণ কৰে যদিও চিকিৎসকে দুয়োজনকে মৃত ঘোষণা কৰে। দুৰ্ঘটনাটোত চাৰিচকীয়া বাহনখনৰ সন্মুখৰ ভাগৰ বিস্তৰ ক্ষতি হয়। ইয়ালৈ চাই চাৰিচকীয়া বাহনখনে মটৰচাইকেলখনত প্ৰচণ্ড খুন্দা মৰাৰ সন্দেহ কৰিছে আৰক্ষীয়ে। অৱশ্যে কি কাৰণত পুৱতি নিশা এই দুৰ্ঘটনাটো সংঘটিত হ'ল সেয়া এতিয়াও পোহৰলৈ অহা নাই। আৰক্ষীয়ে ঘটনাস্থলীৰ পৰা গাড়ী দুখন জব্দ কৰি তদন্ত আৰম্ভ কৰিছে।